বহুত বহুত ভাল খবৰ, কিয়নো ফাইনালি আত্মনিৰ্ভৰ আঁচনিখনৰ অনলাইন এপ্লাই আৰম্ভ হৈ গ'ল। তো আপোনালোকে যদি আত্মনিৰ্ভৰ আঁচনিখনত আবেদন কৰিব বিচাৰে, তো আপুনি কিন্তু আবেদন কৰিব পাৰিব। তো ফাইনালি এপ্লাইৰ যিটো লিংক, সেই লিংকটো একটিভ কৰি দিয়া হ'ল। তো আপোনালোকে কেনেকৈ আপোনালোকে আবেদন কৰিব, কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব, তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, তো আজিৰ এইটো ভিডিঅ'ত মই A to Z জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই আত্মনিৰ্ভৰ আঁচনিখনত আবেদন কৰিব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো সৰ্বপ্ৰথম আপোনালোকে এইটো ৱেবছাইটত আহিব লাগিব। আত্মনিৰ্ভৰ আঁচনিখনত আবেদন কৰিবলৈ হ'লে আপোনাক এইটো ৱেবছাইটত আহিব লাগিব। আৰু এইটো ৱেবছাইটৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি দিয়াৰ লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো ইয়াতে অহাৰ পিছত চাগে আপোনাৰ লিখা আছে চাগে আপোনালোকে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান আপুনি চাব পাৰিছে। তো এতিয়া আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতহে আপোনালোকে ইয়াতে লগ ইন হ'ব পাৰিব। তো ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব, তো চাগে ইয়াতে ওপৰত দুটা অপশ্যন আছে, ছাইন আপ আৰু স্কিম ৰেজিষ্ট্ৰেশ্যন। তো ছাইন আপ অপশ্যন যিটো আছে, প্ৰথম যিটো আছে, সেইটোত আপুনি ক্লিক কৰিব লাগিব। তাৰমানে ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ পিছত চাগে আপোনালোকে তলত পেজটো খোল খাব। চাগে আপোনালোকে এতিয়া আপোনালোকে প্ৰথমতে চাগে আপোনালোকে ইউজাৰ ছাইন আপ, তো প্ৰথমতে এপ্লিকেণ্ট নেমটো দিব লাগিব। তো এই নেমটো আপোনালোকে শুদ্ধকৈ দিব। আপোনাৰ স্কুল চাৰ্টিফিকেটত বা কলেজ চাৰ্টিফিকেটত যিটো নাম আছে, বা বেংক পাছবুকত আধাৰ কাৰ্ডত যিটো নাম আছে, শুদ্ধকৈ নামটো আপুনি ইয়াতে দিব লাগিব। তো প্ৰথমতে আপোনালোকে এই পেজটো আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব। তো ডেস্কটপ ছাইট কৰিব লগা আছে, ওপৰত তিনিটা ডট দিয়া আছে, সেইটোত আপুনি ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আপোনালোকে ডেস্কটপ ছাইট বুলি অপশ্যন আছে, তো আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব। তো মোৰ কৰা আছে, তো আপোনালোকে কৰি ল'ব। তো ডেস্কটপ ছাইট কৰাৰ পিছত আপোনালোকে প্ৰথমতে আপোনালোকে ইয়াতে এপ্লিকেণ্ট নেমটো দিব লাগিব। এপ্লিকেণ্ট নেমটো আপোনালোকে দি দিব, আপোনাৰ নামটো ইয়াতে দি দিব। তাৰপিছত চাগে আপোনালোকে এপ্লিকেণ্ট ইমেইল আইডি, তো ইমেইল আইডিটো আপোনালোকে ইয়াতে নিদিলেও হৈ যাব, কাৰণ ইয়াতে ষ্টাৰ্ট মাৰ্ক দিয়া নাই। তো আপোনালোকে যদি দিব বিচাৰে, তো আপোনালোকে ইয়াতে দিব পাৰিব। তাৰপিছত আপোনালোকে কণ্টেক্ট নম্বৰ, তেতিয়া আপোনালোকে মোবাইল নম্বৰটো দিব লাগিব। তো মোবাইল নম্বৰটো আপোনাৰ একটিভ থকা দিব লাগিব, কাৰণ ইয়াতে ষ্টাৰ্ট মাৰ্ক দিয়া আছে, তো আপোনালোকে মোবাইল নম্বৰটো ইয়াতে দিবই লাগিব। তো আপোনালোকে ইয়াতে কণ্টেক্ট নম্বৰটো আপোনাক ইয়াতে দি দিব। তাৰপিছত আপোনালোকে পাছৱৰ্ড, তোমালোকে পাছৱৰ্ড এটা বনাব লাগিব। তো আপোনালোকে ষ্ট্ৰং এটা পাছৱৰ্ড বনাই ল'ব। পাছৱৰ্ডটো বনোৱাৰ পিছত কনফাৰ্ম কৰি ল'ব। তো লোৱাৰ পিছত আপোনালোকে কেপচাটো ফিল কৰিব লাগিব। তো আপোনালোকে কেপচাটো ইয়াতে ফিল কৰি দিব। তো কেপচাটো ফিল কৰাৰ পিছত চাগে আপোনালোকে চেণ্ড অ'টিপিত ক্লিক কৰিব লাগিব। তো যেতিয়া আপোনালোকে চেণ্ড অ'টিপিত ক্লিক কৰিব, আপোনাৰ মোবাইলত এটা অ'টিপি আহিব, সেই অ'টিপিটো দি আপোনালোকে ছাবমিট বাটনত ক্লিক কৰিব লাগিব। তো মই এইটো ফিল কৰি আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ। তো চেণ্ড অ'টিপিত ক্লিক কৰি দিয়া আপোনাৰ মোবাইলত এটা অ'টিপি যাব, সেই অ'টিপিটো আপোনালোকে এইটো বক্সত দিব লাগিব। তো দিয়াৰ পিছত আপোনালোকে চাগে ছাবমিট অ'টিপিত ক্লিক কৰিব লাগিব। আৰু যদি আপোনাৰ অ'টিপিটো নাহে, তেনেহ'লে চাগে তলত ৰিচেণ্ট অ'টিপি বুলি এটা অপশ্যন আছে, তো আপোনালোকে ৰিচেণ্ট অ'টিপিত ক্লিক কৰি আপোনালোকে অ'টিপিটো ল'ব পাৰিব। তো অ'টিপিটো দিয়াৰ পিছত আপোনালোকে এতিয়া ছাবমিট বাটনত ক্লিক কৰিব, ছাবমিট অ'টিপিত ক্লিক কৰি দিব। তো যেতিয়া আপোনালোকে ছাবমিট অ'টিপিত ক্লিক কৰি অলপ ৱেইট কৰিব, তো চাগে পেজটো খোল খাব। চাগে এতিয়া আপোনালোকে ডেশবোৰ্ডটো আহি গৈছে, আপোনালোকে এই ফৰ্মখন এতিয়া আপোনালোকে ফিল কৰিব লাগিব। তো চাগে এইবোৰ লিখা আছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফৰ চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযান আপুনি চাব পাৰিছে। এতিয়া আপোনালোকে এই ফৰ্মখন ফিল কৰিব লাগিব। তো কেনেকৈ ফিল কৰিব, তো মই আপোনালোক জনাই দি আছোঁ। তো চাগে আপোনালোকে ওপৰত লিখা আছে যিসকলত ৰঙা ৰঙাকৈ ষ্টাৰ মাৰ্ক দিয়া আছে, সেইসমূহ কিন্তু আপোনালোকে ফিল কৰিব লাগিব, সেইসমূহ মেণ্ডেটৰী হয়, তোমালোকে সেইসমূহ ফিল কৰিব লাগিব। তো প্ৰথমতে আপোনাৰ চাগে নেম অফ দ্য এপ্লিকেণ্ট, এপ্লিকেণ্ট নামটো আপোনালোকে ইয়াতে দিয়ে থাকিব, কাৰণ ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত আপোনাৰ নামটো দিছে, আপোনাৰ নামটো ইয়াতে দিয়ে থাকিব, আপোনালোকে ইয়াতে নামটো দিব নালাগে। তো এতিয়া আপোনাক দিব লাগিব ফাদাৰ্ছ নেম, তোমাৰ দেউতাৰ নামটো আপোনালোকে দিব লাগিব, দেউতাৰ নামটো আপোনালোকে ইয়াতে দিব। তাৰপিছত আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰিব লাগিব, তো জেণ্ডাৰটো ইয়াতে ছিলেক্ট কৰি লৈ ল'ব। তাৰপিছত আপোনালোকে ছ'চিয়েল কেটাগৰি, তো ছ'চিয়েল কেটাগৰি আপোনালোকে কি দিব, চাগে আপোনাৰ ছ'চিয়েল কেটাগৰিত ক্লিক কৰিব। তো এতিয়া আপোনালোকে জেনেৰেল হয় না SC হয় না OBC হয় না ST হয়, আপোনালোকে কোনটো হয় সেইটো আপোনালোকে ইয়াতে ছিলেক্ট কৰিব লাগিব। তো আপোনালোকে ইয়াতে ছিলেক্ট কৰি লৈ ল'ব। তো তাৰপিছত চাগে আপোনালোকে ডেট অফ বাৰ্থ, তোমালোকে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে দিব লাগিব। তো ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত দিব লাগিব আপোনাৰ পান নম্বৰ, তোমালোকে পান কাৰ্ড নম্বৰটো আপোনাক ইয়াতে দিব লাগিব। তো পান কাৰ্ড নম্বৰটো দিব লাগিব, ইয়াতে পান কাৰ্ড নম্বৰটো আপোনাক ইয়াতে দি দিব। তাৰপিছত ইয়াতে আপোনাক আধাৰ নম্বৰ, তোমাক আধাৰ কাৰ্ড নম্বৰটো আপুনি ইয়াতে দিব লাগিব। তো আধাৰ কাৰ্ড নম্বৰটো আপুনি ইয়াতে দি দিব। তাৰপিছত দিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ নম্বৰ, তো এমপ্লয়মেণ্ট এক্সেঞ্জ নম্বৰটো আপোনালোকে মেণ্ডেটৰী হয়, আপোনাক ইয়াতে দিবই লাগিব। পেন কাৰ্ডটো আপোনালোকে মেণ্ডেটৰী হয়, আধাৰ কাৰ্ডটো আপোনাৰ মেণ্ডেটৰী হয়। তোমাৰ পেন কাৰ্ড, আধাৰ কাৰ্ড আৰু এমপ্লয়মেণ্ট এক্সেঞ্জ আপোনাক ইয়াতে দিব লাগিব। তো পেন কাৰ্ড নম্বৰটো দিব, আধাৰ কাৰ্ড নম্বৰটো দিব, তাৰপিছত এমপ্লয়মেণ্ট এক্সেঞ্জ নম্বৰটো আপোনাক ইয়াতে দিব। দিয়াৰ পিছত আপোনালোকে ভেৰিফাই বাটনত ক্লিক কৰিব লাগিব। তো ইয়াৰ মাজত মই এটা আপোনালোকক কথা ক'ব বিচাৰিছোঁ। তো কথাটো হ'ল যে মই এটা নতুনকৈ ফেচবুক পেজ খুলিছোঁ, আপোনালোকে মোৰ ফেচবুক পেজটো ফ'ল' কৰিব। আৰু সেই ফেচবুকৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি আপোনালোকে ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰি ল'ব, যাতে আপোনালোকে পাৰ্চনেলি মোক মেছেজ কৰিব পাৰিব। বহুতে মোক কমেণ্টত কৈছে যে আপোনাৰ নম্বৰটো দিয়ক, তো আপোনালোকে মোৰ ফেচবুক যিটো পেজ, সেই পেজখন আপোনালোকে ফ'ল' কৰি ল'ব, যাতে আপোনালোকে মোক পাৰ্চনেলি মেছেজ কৰিব পাৰিব, ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিব। তো ফেচবুকৰ যিটো লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম, তাতে ক্লিক কৰি আপোনালোকে ফেচবুক পেজটো ফ'ল' কৰি ল'ব। তো তাৰপিছত আপোনালোকে ভেৰিফাই বাটনত ক্লিক কৰিব লাগিব, তোমালোকে ভেৰিফাই বাটনত ক্লিক কৰি দিব। এতিয়া আপোনালোকে চাগে
স্কুল ডান কৰিব স্কুল ডান কৰিছে আপোনালোকে সিলেক্ট সেক্টৰটো আপোনালোকে ইয়াতে দিব লাগিব সিলেক্ট সেক্টৰটো আপোনালোকে যেতিয়া দিব তো যেতিয়া আপুনি সিলেক্টত ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত চাইতে আপোনালোকে সিলেক্ট সেক্টৰটো আপোনালোকে ইয়াতে আহি যাব তো ইয়াৰ পৰা আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব তো চাইতে আপোনালোকে দিয়া হৈছে সেলফ এমপ্লয়মেণ্ট আফটাৰ প্ৰফেচনেল কোৰ্চ আপুনি চাব পাৰিছে তো আপোনালোকে ইয়াতে ফ্ৰেছাৰ্চ হয় নাথাকে ইয়াতে আপোনাৰ ইয়াতে আপোনাৰ বহুতকেইটা দিয়া আছে পেকেজিং চেক্টৰ হয় তো মানে কি হয় সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব তো মানে ইয়াতে চিলেক্ট কৰি লৈ ল'ব তাৰপিছত লাষ্টত চাগে মানে আদাৰ্ছ এটা চেক্টৰ দিয়া আছে তো আদাৰ্ছ চেক্টৰ যদি এইকেইটাৰ ভিতৰত যদি আপোনাৰ নহয় তেতিয়া আপোনালোকে আদাৰ্ছ চেক্টৰটো চিলেক্ট কৰিব পাৰিব তাৰপিছত আপোনালোকে চাগে ইয়াতে টাইপ অফ ট্ৰেড তো ট্ৰেডটো আপোনালোকে দিব লাগিব যেতিয়া চিলেক্টত ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত চাগে আপোনালোকে কি কাম কৰে চাগে আপোনালোকে দিব লাগিব তেতিয়া চাগে চাৰ্ভিছ ট্ৰেণ্ডিং আদাৰ্ছ মেনুফেকচাৰিং তো আপুনি কি কাম কৰে সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব আপোনালোকে চিলেক্ট কৰি লৈ ল'ব তাৰপিছত দিব লাগিব আপোনাৰ চাগে আপলোড ফটোগ্ৰাফ তো আপোনালোকে ফটো একপি ইয়াতে আপলোড দিব লাগিব ইয়াতে চাইজসমূহ দিয়া হৈছে 20 KB ভিতৰত হ'ব লাগিব মেক্স চাইজ 400 KB 20 KBৰ পৰা আপোনাৰ 400 KBৰ ভিতৰত হ'ব লাগিব চাগে দিয়া হৈছে তো আপোনালোকে ইয়াতে ফটোটো আপলোড দি দিব তাৰপিছত আপোনালোকে দিব লাগিব পাৰ্মানেণ্ট এড্ৰেছ তো পাৰ্মানেণ্ট এড্ৰেছ উইথ মোবাইল নম্বৰ তো পাৰ্মানেণ্ট এড্ৰেছৰ লগত আপোনাৰ মোবাইল নম্বৰটো ইয়াতে দিব লাগিব এড্ৰেছ লাইন 1 এড্ৰেছ লাইন 2 এড্ৰেছ লাইন 3 তো এড্ৰেছ লাইন 3টো নিদিলেও হৈ যাব যিসকলত ৰঙা কেষ্টাৰ মাৰ্ক দিয়া আছে সেইসমূহ আপোনালোকে ফিল কৰিব বাকী যিসকলত ৰঙা কেষ্টাৰ মাৰ্ক দিয়া নাই সেইসমূহ আপোনালোকে ফিল নকৰিলেও হৈ যাব তাৰপিছত আপোনালোকে দিব লাগিব ডিষ্ট্ৰিক্ট আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰি লৈ ল'ব তাৰপিছত আপোনাৰ ইয়াতে LAC এছেম্বলিটো আপোনালোকে ইয়াতে দিব লাগিব তো এছেম্বলিটো কি সমষ্টি হয় সমষ্টিটো আপোনালোকে ইয়াতে দিব আপোনাৰ ভোটাৰ আইডি পিছফালে আপোনালোকে পাব তাতে আপোনালোকে চাই এছেম্বলিটো আপোনালোকে ইয়াতে চিলেক্ট কৰি লৈ ল'ব তাৰপিছত আপোনালোকে দিব লাগিব চাব ডিষ্ট্ৰিক্ট তো চাব ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰি লৈ ল'ব তাৰপিছত আপোনাৰ পষ্ট অফিচৰ যিটো এৰিয়া পিনক'ড সেই পিনক'ডটো আপোনালোকে ইয়াতে দিব লাগিব তো এৰিয়া পিনক'ডটো আপোনালোকে ইয়াতে দি দিব তাৰপিছত অট'মেটিক ইয়াতে আপোনাৰ মোবাইল নম্বৰটো ইয়াতে দিয়ে থাকিব আপোনালোকে ইয়াতে একো কৰিব নালাগে কাৰণ ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত আপোনাৰ মোবাইল নম্বৰটো দিছে তো সেইকাৰণে ইয়াতে অট'মেটিক লৈ লৈছে তাৰপিছত আপোনালোকে দিব লাগিব ইমেইল আইডি তো আপোনালোকে ইয়াতে কিন্তু আপোনালোকে মেণ্ডেটৰী হয় ইয়াতে আপোনালোকে ইমেইল আইডিটো দিব লাগিব তো আপোনাৰ ইমেইল আইডিটো আপোনালোকে ইয়াতে দি দিব তাৰপিছত আপোনালোকে হাই একাডেমিক কোৱালিফিকেশ্যন এতিয়া আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছটো আপুনি ইয়াতে দিব লাগিব তো চাগে ডিগ্ৰী নেম তো যেতিয়া আপোনালোকে চিলেক্ট প্লিজ চিলেক্ট যেতিয়া আপুনি ক্লিক কৰিব ইয়াৰ পৰা আপোনালোকে ডিগ্ৰীটো চিলেক্ট কৰিব লাগিব আপ টু ক্লাছ 9 তাৰপিছত আপোনাৰ মেট্ৰিকুলেশ্যন তাৰপিছত HS গ্ৰেজুৱেশ্যন ITI তাৰপিছত পষ্ট গ্ৰেজুৱেশ্যন তাৰপিছত আপোনাৰ প্ৰফেচনেল ডিগ্ৰী কোৰ্চ তো মানে কি পাছ কৰিছে সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব তো ক্লাছ 9টো হ'ল মই আপোনালোকক জনাই দি আছোঁ ক্লাছ 9টো হ'ল সেইসকলৰ কাৰণে যিসকল SC ST OBC হয় আপোনালোকে কিন্তু জেনেৰেল কেনে হ'লে কিন্তু ইয়াতে আপোনালোকে ক্লাছ 9ৰ কাৰণে আপোনালোকে আবেদন কৰিব নোৱাৰিব যদি আপোনালোকে জেনেৰেল হয় তেতিয়া আপোনালোকে ক্লাছ 9 চিলেক্ট কৰিব নোৱাৰিব আপোনাক মেট্ৰিক পাছ হ'ব লাগিব তো যিসকল SC ST OBC হয় সেইসকল ইয়াতে ক্লাছ 9টো চিলেক্ট কৰিব পাৰিব আৰু যিসকল জেনেৰেল হয় সেইসকল কিন্তু মেট্ৰিকুলেশ্যন ক্লাছ 10 পাছ হ'ব লাগিব তেতিয়াহে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব তাৰপিছত আপোনালোকে হাই ছেকেণ্ডেৰী পাছ গ্ৰেজুৱেশ্যন পাছ ITI পাছ পষ্ট গ্ৰেজুৱেশ্যন পাছ প্ৰফেচনেল ডিগ্ৰী কোৰ্চ তো আপোনালোকে কোনটো ডিগ্ৰী হয় সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰি লৈ ল'ব তাৰপিছত আপোনালোকে ডিগ্ৰীটো চিলেক্ট কৰাৰ পিছত নেম অফ দ্য কোৰ্চ তো আপোনালোকে কোৰ্চটো আপোনালোকে ইয়াতে দিব লাগিব তাৰপিছত বৰ্ড ইউনিভাৰ্চিটি নেমটো দিব লাগিব তাৰপিছত কলেজ ইনষ্টিটিউচন নামটো আপোনালোকে দিব লাগিব তো পাছিং ইয়াৰটো আপোনালোকে ইয়াতে দিব লাগিব তাৰপিছত পাৰ্চেণ্টেজটো দিব লাগিব তাৰপিছত ডিভিশ্যন ক্লাছটো দিব লাগিব তো ডিভিশ্যন আপোনাৰ চাগে ফাৰ্ষ্ট ডিভিশ্যন হয় না ছেকেণ্ড ডিভিশ্যন হয় না থাৰ্ড ডিভিশ্যন হয় সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰি লৈ ল'ব তো এডুকেশ্যন কলেজখন আপোনালোকে এনেকৈ দি দিব তাৰপিছত আপোনালোকে ইয়াতে এটা বক্স পাব এই বক্সত টিক মাৰ্ক লগাব লাগিব তো লগোৱাৰ পিছত ইয়াতে আপোনালোকে 7 নেক্সট ক্লিক কৰিব লাগিব তো একদম ইজি হয় আপোনালোকে এইটো ফৰ্ম ফিল কৰাৰ পিছত আপোনালোকে 7 নেক্সট ক্লিক কৰি দিব তো মই এইটো ফিল কৰি আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ তো 7 নেক্সট ক্লিক কৰি দিয়াৰ আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো ওপেন হ'ব তো চাগে ইয়াতে আপোনালোকে ইয়াতে সকলো আপোনাৰ ডিটেইলছসমূহ আপোনালোকে ইয়াতে চাব পাৰিব যদি আপোনাৰ ইয়াতে ভুল হৈ আছে তো আপোনালোকে ইয়াতে এডিট কৰি ল'ব পাৰিব তো প্ৰথমতে আপোনালোকে এবাৰ ভালকৈ চাই ল'ব যদি আপোনাৰ ইয়াতে ভুল হৈ আছে তো আপোনালোকে ভালকৈ চাই ল'ব যদি আপোনাৰ ভুল হৈ আছে তো আপোনালোকে কিন্তু ইয়াতে এডিট কৰি ল'ব পাৰিব আৰু যদি আপোনাক সকলো অ'কে হৈ আছে তো আপোনালোকে ইয়াতে ছাবমিট বাটনত ক্লিক কৰিব লাগিব আৰু যদি ভুল হৈ আছে চাগে ইয়াতে এডিট বুলি এটা অপশ্যন আছে এডিটত ক্লিক কৰি কিন্তু আপোনালোকে এডিট কৰি ল'ব পাৰিব আৰু যদি আপোনাক সকলো অ'কে হৈ আছে তো আপোনালোকে এতিয়া আপোনালোকে ছাবমিট বাটনত ক্লিক কৰিব লাগিব তো এইটো ফাইনেল ছাবমিট হয় তেওঁলোকে এতিয়া আপোনালোকে ফাইনেল ছাবমিটত আপোনালোকে ক্লিক কৰি দিব তো যেতিয়া আপোনালোকে ছাবমিট বাটনত ক্লিক কৰি আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব তো চাগে একনলেজমেণ্ট ৰিচিপ্ট এখন আহিব তো আপোনালোকে এই ৰিচিপ্টখন আপোনালোকে ভালকৈ ৰাখি থৈ দিব তো আপোনালোকে এই ৰিচিপ্টখন পিছত কিন্তু আমাৰ প্ৰয়োজন হ'ব তো আপোনালোকে এই ৰিচিপ্টখন আপোনালোকে ভালকৈ ৰাখি থৈ দিব তো প্ৰিণ্টত আপোনালোকে ক্লিক কৰি দিব তো প্ৰিণ্টত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াৰ যিটো ৰিচিপ্ট এই ৰিচিপ্টখন আপোনালোকে প্ৰিণ্ট কৰি ল'ব পাৰিব যদি আপোনালোকে মোবাইলত কৰি আছে তো আপোনালোকে এটা কাম কৰিব তোমালোকে এই ৰিচিপ্টখন আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব পিছত কিন্তু আমাৰ এইটো প্ৰয়োজন হ'ব আৰু যদি আপোনালোকে কম্পিউটাৰত লেপটপত কৰি আছে তেনেহ'লে আপোনালোকে ডাইৰেক্ট আপোনালোকে প্ৰিণ্ট কৰি লৈ ল'ব পাৰিব তো চাগে এটা একদম ইজি হয় তো আপোনালোকে এনেকৈ আপোনালোকে আত্মনিৰ্ভৰ আঁচনিখনত আবেদন কৰিব পাৰিব একদম ইজি প্ৰচেছ হয় আপোনাৰ ঘৰতে বহি থাকি আপোনাৰ হাতত থকা স্মাৰ্টফোনেৰে কিন্তু আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব আৰু এই ৰিচিপ্টখনতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ এটা দিয়া থাকিব এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে ভালকৈ ৰাখি থৈ দিব ইয়াতে চাগে এটা ওপৰত লিখা আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰ তো আপোনালোকে এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে কিন্তু ইয়াতে ভালকৈ লৈ ল'ব বা আপোনালোকে ভালকৈ থৈ দিব এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো পিছত কিন্তু আপোনাৰ প্ৰয়োজন হ'ব তো একদম ইজি হয় আপোনালোকে এনেকৈ আপোনালোকে আত্মনিৰ্ভৰ আঁচনিখনত আবেদন কৰিব পাৰিব তো ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হোৱাৰ পিছত কিন্তু
ইয়াৰ আৰু এখন ফৰ্ম আহিব, সেই ফৰ্মখন ফাইনেল ছাবমিট কৰিব লাগিব। সেই ফৰ্মখনহে মেইন ফৰ্ম হ'ব, কাৰণ ইয়াতে আপোনাৰ যিটো বেংক ডিটেইলছ সেই বেংক ডিটেইলছটো দিয়া হোৱা নাই। তো এইটো জাষ্ট ৰেজিষ্ট্ৰেশ্যনহে হৈ আছে। তো ইয়াৰ পিছত কিন্তু আকৌ এটা আপোনালোকৰ কিন্তু ফৰ্ম আহিব, সেই ফৰ্মখন আপোনালোকে ফিল কৰি ছাবমিট বাটনত ক্লিক কৰিব লাগিব। তো ইয়াৰ পিছত কিন্তু আৰু এটা ফৰ্ম আহিব, আৰু এটা আৰু এবাৰ আপোনালোকে এপ্লাই কৰিব লাগিব। তো চেনেলটো যদি মোৰ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তো সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু আপোনালোকে মোৰ ফেচবুক পেজটো আপোনালোকে প্লিজ ফ'ল' কৰিব, নতুনকৈ বনোৱা হৈছে ফেচবুক পেজটো, তাতে আপোনালোকে পাৰ্চনেলি মোক মেছেজ কৰিব পাৰিব। তো এনেকৈ আপোনালোকে আত্মনিৰ্ভৰ আঁচনিখনত ৰেজিষ্ট্ৰেশ্যন কৰিব। আৰু ইয়াৰ বিষয়ে যদি আৰু নতুনকৈ আপডেট আহে, মই ভিডিঅ' বনাই আপোনালোকক জনাই দিম। তো আজিৰ ভিডিঅ'ত ইমানেই, আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই আত্মনিৰ্ভৰ আঁচনিখনত আবেদন কৰিব পাৰে। ধন্যবাদ।